নুমলীগড়ৰ জনাঞ্চলত বন্যহস্তিৰ টহল নিশা পথাৰ তহিলং কৰি ৰাইজৰ ঘৰৰ কাষেৰে পাৰ হৈছে 60-70টা হাতীৰ জাক। এই দৃশ্য নুমলীগড়ৰ দৈকৰুং 5 নম্বৰ ৰংমঙৰ। আৰু নিতৌ নুমলীগড়ত এখন গাঁৱৰ পৰা আন এখন গাঁও, এখন চাহ বাগিচাৰ পৰা আন এখন চাহ বাগিচালৈ ঢাপলি মেলে হাতীয়ে। নিশা হাতত জুইৰ বলম লৈ ৰাইজে বাৰী ঘৰ ৰক্ষাৰ বাবে খেদিবলগীয়া হৈছে হাতী। আমি দৃশ্য দেখুৱাইছোঁ আপোনালোকক। খেতি পথাৰ তহিৰং কৰিছে হাতীৰ জাকে, ঘৰ দুৱাৰ সকলো তহিৰং কৰিছে বনৰীয়া হাতীৰ জাকে। এই দৃশ্য আমি দেখুৱাইছোঁ নুমলীগড়ৰ দৈকৰুং চাহ বাগিচাৰ। হাতত জুইৰ বলম লৈ এইদৰে হাতী খেদাৰ চেষ্টা নুমলীগড়ৰ ৰাইজৰ। নুমলীগড়ৰ জনাঞ্চলত বন্যহস্তিৰ উপদ্ৰৱ আৰু দিনে নিশাই বাকী সকলো কাম আচলতে চিন্তা বাদ দি কেৱল হাতীৰ পিছতে এইদৰে দৌৰিবলগীয়া হৈছে। কেনেকৈ হাতী খেদিব, কেনেকৈ নিজৰ খেতিডৰা ৰক্ষা কৰিব, কেনেকৈ নিজৰ ঘৰখন ৰক্ষা কৰিব, সেই চিন্তাই সকলো সময়তে এইদৰে আচলতে ব্যস্ত হৈ থাকিবলগীয়া হৈছে গাঁওবাসী। নুমলীগড়ৰ জনাঞ্চলত বন্যহস্তিৰ উপদ্ৰৱ দেখিবলৈ পোৱা গৈছে। আমি পুৱাৰ পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ। ৰাতিপুৱাৰে পৰা হাতত এইদৰে জাতি চুংলৈ সকলোৱে হাতত সকলো ওলাই আহিছে হাতী খেদিবলৈ, কাৰণ খেতি পথাৰ তহিলং কৰিছে, ঘৰ দুৱাৰ তহিলং কৰিছে। আৰু এই দৃশ্য নুমলীগড় দৈকৰুঙৰ। হাতত জুইৰ বলম লৈ হাতী খেদাৰ চেষ্টা নুমলীগড় ৰাইজৰ। অধিক জনাব আমাৰ সাংবাদিক বিনন ফুকনে। হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড় 5 নং ৰংমঙত আৰু গাঁৱৰ মাজত হাতী ৰাজুমণিয়ে দেখুৱাব পোনপটীয়াকৈ নিউজ লাইভৰ দৰ্শকক। এই মুহূৰ্তত আমি দেখুৱাইছোঁ গাঁৱৰ মাজত এটা বৃহৎ বন্যহস্তিৰ জাক, আৰু উৰে নিশা এই বৃহৎ অঞ্চলটোত প্ৰৱেশ কৰাৰ পিছত এতিয়া দেখা গৈছে গাঁৱৰ যি পথ, সেই পথেৰে হাতী আচলতে চাহ বাগিচাৰ মাজেৰে ৰাওনা হৈছে। আৰু এই মুহূৰ্তত আমি নিউজ লাইভৰ দৰ্শকক পোনপটীয়াকৈ দেখুৱাইছোঁ সেই এক্সক্লুচিভ দৃশ্য। গাঁৱৰ মাজত আচলতে ঘৰৰ কাষেৰে এনেধৰণে পাৰ হৈছে, পোনপটীয়াকৈ দেখুৱাইছোঁ ৰাজুমণিয়ে সেই দৃশ্য। আৰু এই মুহূৰ্তত আমি নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ কণমানি পোৱালি আছে, দেখুৱাইছোঁ পোনপটীয়াকৈ গাঁৱৰ পথ পাৰ হৈছে এটা বৃহৎ বন্যহস্তিৰ জাক। আৰু আজি কেইবাদিনো ধৰি আচলতে ইয়াত হাতী মানুহৰ সংঘাত অব্যাহত আছে। আৰু পোনপটীয়াকৈ নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ একাংশ লোকে হাতী খেদাৰ চেষ্টা কৰিছে। আৰু আমি গাঁৱৰ পথত দেখুৱাইছোঁ এইসকল লোক ওৰে নিশা উজাগৰে থকাৰ পিছত তেওঁলোকে এতিয়া হাতী খেদিছে, এনেধৰণে ঘূৰি হাল্লা কৰি হাতী খেদিছে। আৰু হাতীও উভতি মানুহক চোঁচা লৈছে। আমি পোনপটীয়াকৈ নিউজ লাইভৰ দৰ্শকক সেই দৃশ্য দেখুৱাইছোঁ ঘৈ হাল্লা কৰি কি ধৰণে ৰাইজে হাতী খেদিছে। আমি পোনপটীয়াকৈ নিউজ লাইভৰ দৰ্শকক সেই দৃশ্য দেখুৱাইছোঁ। আৰু ইয়াত ওৰে নিশা ৰাইজ উজাগৰে থাকিব লগা হ'ল এটা বৃহৎ বন্যহস্তিৰ জাক। আৰু পিছে পিছে মানুহ আমি ৰাজুমণিক দেখুৱাৰ বাবে অনুৰোধ কৰিছোঁ এইসকল লোকে হাতী খেদাৰ চেষ্টা কৰিছে পিছে পিছে, যিহেতু ইয়াত এতিয়া আচলতে গাঁৱৰ পথ চাহ বাগিচা একোৱেই বাকী নাই। সকলোতে এতিয়া দেখা গৈছে দিনে নিশাই হাতীয়ে বিচৰণ কৰে। আৰু সেই হাতী জাকটোক লৈ আচলতে ৰাইজ আতংকিত হৈ থাকিব লাগে, উজাগৰে থাকিব লাগে। আমি পোনপটীয়াকৈ দেখুৱাইছোঁ এইসকল লোক আচলতে তেওঁলোকে কেইবাখনো গাঁৱৰ মাজেৰে পাৰ হৈ আহিছে হাতীৰ জাকটো। আৰু এই মুহূৰ্তত সেই হাতীৰ জাকটোক ইয়াৰ পৰা খেদি পঠিয়াবৰ কাৰণে এইসকল লোকে চেষ্টা কৰিছে। আমি পোনপটীয়াকৈ নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ গাঁৱৰ পথত এই মুহূৰ্তত ৰাইজে আচলতে কি ধৰণে হাতী খেদিছে হৈ হাল্লা কৰি, আৰু উপায় নাইকিয়া হৈ গৈছে আচলতে নুমলীগড় বৃহৎ অঞ্চলত। এতিয়া খাদ্যৰ সন্ধানত হাতী জনাঞ্চলত প্ৰৱেশ কৰিছে, গাঁৱত প্ৰৱেশ কৰিছে, আৰু হাবিলৈ আচলতে যাবলৈ এক প্ৰকাৰৰ মনেই নকৰে হাতীয়ে, কাৰণ জনাঞ্চলত তেওঁলোকে খাদ্য বিচাৰি ফুৰে, পিটপিটাই ফুৰিছে। আৰু আহাৰ গ্ৰহণ কৰিবৰ কাৰণে তেওঁলোকে আচলতে গাঁৱেই বাছি লৈছে। এই মুহূৰ্তত আমি নিউজ লাইভ দৰ্শকক সেই পোনপটীয়াকৈ সেই এক্সক্লুচিভ দৃশ্য দেখুৱাইছোঁ কি ধৰণে হৈ হাল্লা কৰি একাংশ লোকে আচলতে হাতী খেদাৰ চেষ্টা কৰিছে। আৰু গাঁৱৰ পথটো আমি যদি সম্ভৱ হয় ৰাজুমণিক এবাৰ দেখুৱাবৰ বাবে অনুৰোধ কৰিছোঁ কি ধৰণে আচলতে ৰাইজ আতংকিত হৈ থাকিব লাগে। এইসকল লোক আচলতে সদায়েই এনেধৰণে তেওঁলোক সক্ৰিয় হৈ থাকিব লাগে, নিজৰ ঘৰটো আচলতে ৰক্ষা কৰিবৰ কাৰণে, বাৰীখন ৰক্ষা কৰিবৰ কাৰণে এনেধৰণে তেওঁলোকে সদায় সক্ৰিয় হৈ থাকিব লাগে। হাতী খেদিবলগীয়া হয় এই মুহূৰ্তত, হাতী আৰু মানুহৰ যি যুঁজ সেয়া আমি পোনপটীয়াকৈ দেখুৱাইছোঁ।